5 10 আৰু 15 ৰে ভাগ কৰিব পৰা ন্যূনতম নিখুঁত ঘনকটো কিমান 5 10 আৰু 15 ৰে হৰণ কৰিব পৰা ন্যূনতম ঘনক মানে কিউব নাম্বাৰ ঠিক আছে কিউবটো কিমান হ'ব ঠিক আছে ইয়াতে এটা বস্তু চাব 5 আছে 10 আছে 15 আছে নো প্ৰবলেম কিউব নাম্বাৰ চাওক এটো কিউব নাম্বাৰ হয় নেকি নহয় এটো কিউব নাম্বাৰ হয় নেকি নহয় এটো হয় 64 কিউব হয় নেকি 4 কিউব 40 4 কিউব কইলা 60 64 এটো হয় 27 হয় এতিয়া জাস্ট প্রশ্নটো হল এতিয়া মোৰ প্ৰশ্নটো হল এতিয়া আপোনালোকে এটা বস্তু চাব মোৰ প্ৰশ্নটো ইয়াতে হল যে 5 10 আৰু 15 10 দি আমি হৰণ কৰিব পাৰিম দুটাকে হৰণ কৰিব পাৰিম কিয় পাৰিম লাষ্টত 0 আছে আৰু যাৰ লাষ্টত 0 থাকে তাক আমি 10 ৰে হৰণ কৰিব পাৰিম 10 টো ক্যান্সেল হৈ গল ঠিক আছে 5 ৰে হৰণ কৰিব পাৰিম নে নোৱাৰিম অবভিয়াসলি পাৰিম জিরো সংখ্যাৰ লাষ্টত 0 নহলে 5 থাকে তাক আমি 5 ৰে হৰণ কৰিব পাৰো কাৰণ ইয়াৰ লাষ্টত কিমান আছে 0 আছে তাৰ মানে ইয়াকো আমি 5 ৰে হৰণ কৰিব পাৰিম 5 ক্যান্সেল 15 ৰে হৰণ কৰিব পাৰিম নে নোৱাৰিম চাও এতিয়া 15 মানে কিমান 15 মানে 3 পূৰণ 5 5 দি আমি দুটাকে হৰণ কৰিব পাৰিছো দুটা आंसर তো হ'ব নৰে যি কোনো এটা ইয়াৰ পৰা বাহিৰ কৰি দিব লাগিব এলিমিনেট কৰিব লাগিব তেনলে এটা आंसर হ'ব আমাৰ তে 5 ৰে আমি দুটাকে হৰণ কৰিব পাৰিম তেনলে 5 ৰে চেক কৰি লাভ নাই 3 ৰে চেক কৰিব লাগিব 3 ৰে এতিয়া যদি আমি চেক কৰিব তেনলে কি হ'ব 3 ৰে যদি আমি চেক কৰো 3 নিয়ম কি আছিল অংক কেটাৰ যোগফলক 3 ৰে হৰণ কৰিব পাৰিম তেনলে ইয়াতে কিমান আছে 6 আৰু 4 প্লাস কৰিলে কিমান হ'ব 10 বাকিটো 0 আছে না লাগে 10 ক আমি 3 ৰে হৰণ কৰিব পাৰো জানো নোৱাৰো ঠিক আছে ক্যান্সেল 27 ক আমি 3 ৰে হৰণ কৰিব পাৰো নেকি তো সরি 10 নহব 27 মানে 2 + 7 কিমান হৈ যাব 9 9 ক আমি 3 ৰে হৰণ কৰিব পাৰো অবভিয়াসলি পাৰো তাৰ মানে এইটো সংখ্যাক আমি হৰণ কৰিব পাৰিম অপশন নম্বৰ ডি ইজ দি কারেক্ট आंसर যে 5 10 আৰু 15 ৰে হৰণ কৰিব পৰা ন্যূনতম নিখুঁত ঘনকটো হ'ব 27000 এইটোই হ'ব आंसर এনেকা ধৰণৰ অলপ বুদ্ধি লগাই কৰিব কিছুমান প্ৰশ্ন এনেকা ধৰণৰ প্ৰশ্ন থাকে যেটো আমি অপচনৰ পৰা বস্তুটো আমি উলিয়াই লব পাৰো এনেকা নহয় যে আমি এইবোৰ নোৱাৰো কি নোৱাৰো মানে কি কৈছে এইটো বিভিন্ন ধৰণৰ পদ্ধতিত যাব লাগিব এইটো কৰিবলৈ অপচনৰ পৰা মাজে মাজে এনেকা ধৰণৰ প্ৰশ্ন আহি যায় আৰু এনেকা ধৰণৰ প্ৰশ্ন দিয়ে অপচনটো এবাৰ চালে আমাৰ এটা আইডিয়া আহি যায় যে এইটো আমি কেনেকৈ সমাধান কৰিব